চৰকাৰখনৰ যিবিলাক ৰাইজৰ সপক্ষে আঁচনি লয় সেইবিলাকত আমি কংগ্ৰেছ দলে সমৰ্থন কৰোঁ। এই বাজেটত এটা ভাল আঁচনি হ'ল যে আমাৰ বিয়া হোৱা ছোৱালীক সোণ দিব, এই কথাটো সমৰ্থনযোগ্য, যদি দিয়ে সঁচাকৈ ভাল। কিন্তু এই কথাখিনি শুনি পেলাই যেতিয়া আমি নিজৰ ঠাইলৈ গ'লোঁ, বিভিন্ন ঠাইলৈ গ'লোঁ, সেই ঠাইবিলাকৰ কিন্তু মানুহবিলাকৰ উৎসাহ নাই। যেতিয়া শুনিলোঁ যে উৎসাহটো কিয় নাই, তেতিয়া শুনিলোঁ যে আজি নিবনুৱা সমস্যাই যেনেকৈ গা কৰি উঠিছে, চাকৰি বাকৰি নাই, তেতিয়া ল'ৰা ক'ত পাব ছোৱালী বিয়া হ'বলৈ? প্ৰথমতেতো বিয়া হ'ব লাগিব, বিয়া হোৱা ল'ৰাৰ অভাৱ, আৰু তাৰপিছত সোণটো দিব। তাৰমানে চৰকাৰে গম পাইছে নেকি যে বিয়াই যেতিয়া নহয় সোণটো আৰু দিয়াৰ কি কথাটো আছে? গতিকে চাকৰি বাকৰি দিয়ক, নিবনুৱা সমস্যাটো অকণমান সমাধান কৰক, তাৰপিছতহে ছোৱালীজনী বিয়া হ'ব। তাৰমানে সোণখিনি লৈ পেলাই আমাৰ কি, আমাৰ যাৰ চাকৰি বাকৰি নাই, নিবনুৱা, সেই লোকসকলে বিয়া হৈ তেতিয়া সেই লোকসকলৰতো আপোনাৰ ঘৰখন নচলিব, সদায়তো সোণখিনি দেখুৱাই দেখুৱাই খাব নোৱাৰিব। গতিকে প্ৰথমে ঘৰখন চলিব লাগিব। মানুহে বিচাৰিছে, আমাৰ যুৱকসকলে বিচাৰিছে যে বিয়া কৰাৰ আগত মোৰ ঘৰখন চলিব পৰা ব্যৱস্থা কৰি দিয়ক, তাৰপাছত আমি সোণখিনি লৈ পেলাই ছোৱালীজনী বিয়া কৰিম।